এই মুহূর্তৰ বিগ ব্ৰেকিং, এইবাৰ নিপা ভাইৰাছৰ সংহাৰ। নিপা ভাইৰাছে লৈছে সংহাৰী ৰূপ। নিপা ভাইৰাছৰ বাবে বন্ধ হল বিদ্যালয়। নিপা ভাইৰাছৰ বাবে এতিয়া সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ভয়ংকৰ ৰূপত সংক্ৰমিত হৈছে নিপা ভাইৰাছ। এই মুহূৰ্তৰ বিগ ব্ৰেকিং, ডাঙৰ খবৰ, কেৰালাত ভয়ংকৰ হাৰত বৃদ্ধি হৈছে নিপা ভাইৰাছৰ সংক্ৰমণ। কেৰালাত ভয়ংকৰ হাৰত বৃদ্ধি হৈছে নিপা ভাইৰাছৰ সংক্ৰমণ। দুজনৰ মৃত্যুৰ পাছত সংক্ৰমিত লোকৰ সংখ্যা বৃদ্ধি হৈছে কেৰালাত। কেৰালাত এইবাৰ নিপা ভাইৰাছৰ তাণ্ডৱ। ৰাজ্যখনত বন্ধ কৰি দিয়া হৈছে বিদ্যালয়, ইখনৰ পাছত সিখন বিদ্যালয়। প্ৰথম অৱস্থাত বন্ধ কৰি দিয়া হৈছিল, তাৰ পাছত জাননী দিয়া হ'ল, সমগ্ৰ বিদ্যালয় মহাবিদ্যালয় বন্ধ কৰি দিয়া হৈছে। 58টা ৱাৰ্ড কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে প্ৰশাসনে। ইতিমধ্যে 58টা ৱাৰ্ড কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে। আমি জনাইছোঁ এই মুহূৰ্তৰ ডাঙৰ খবৰ, প্ৰয়োজন নহ'লে কোনো লোকক ভ্ৰমণ কৰাটো বাৰণ কৰিছে প্ৰশাসনে। কভিডৰ পাছত এইবাৰ নিপাৰ সংহাৰ। অত্যাৱশ্যকীয় সেৱা আৰু কেৱল প্ৰৱেশ আৰু প্ৰস্থানৰ অনুমতি, কেৱল অত্যাৱশ্যকীয় যিসমূহ সেৱা, অত্যাৱশ্যকীয় যিসমূহ বাহন, অত্যাৱশ্যকীয় যিসমূহ প্ৰতিষ্ঠান, সেই প্ৰতিষ্ঠানসমূহে খোলা থাকিব পাৰিব। ফাৰ্মাচী আৰু স্বাস্থ্যকেন্দ্ৰৰ বাবে নাই কোনো সময়ৰ নিৰ্দেশ। অৰ্থাৎ কভিডৰ যি SOP আছিল, কভিডৰ SOPৰ ঠিক একেই অনুৰূপ SOP দিয়া হৈছে। আমি জনাইছোঁ এই মুহূৰ্তৰ ডাঙৰ খবৰ, সমগ্ৰ পৰিৱেশ নিৰীক্ষণৰ বাবে চৰকাৰে গঠন কৰিছে 19খন কমিটি। এইবাৰ কেৰালাত নিপা ভাইৰাছৰ সংক্ৰমণ। 706টা সম্পৰ্কৰ ভিতৰত 77জন উচ্চ বিপদাশংকাৰ শ্ৰেণীত আছে, 153জন স্বাস্থ্যকৰ্মী নিম্ন বিপদাশংকাৰ শ্ৰেণীত আছে। আমি জনাইছোঁ সমগ্ৰ তথ্য আহি পৰিছে টাইমেটৰ হাতলৈ। জন্তুৰ পৰা মানুহলৈ সংক্ৰমিত হ'ব পাৰে এই ভাইৰাছ। এইবাৰ কেৰালাত নিপা ভাইৰাছৰ ভয়ংকৰ সংক্ৰমণ। মাছ মাংস বা দূষিত খাদ্যৰ জৰিয়তে সংক্ৰমিত হ'ব পাৰে এই ভাইৰাছ। পোনপটীয়াকৈ ব্যক্তিৰ পৰা ব্যক্তিলৈও সংক্ৰমিত হয় এই ভাইৰাছ। ব্ৰইলাৰ গাহৰি আদিত অধিক পোৱা যায় এই ভাইৰাছ। ব্ৰইলাৰ গাহৰি আদিৰ পৰা এই ভাইৰাছ সংক্ৰমিত হ'ব পাৰে আৰু ব্যক্তিৰ পৰা ব্যক্তিলৈও যায়। বাদুলি আৰু গাহৰিৰ পৰাও সংক্ৰমিত হয় এই ভাইৰাছ। কেৰালাত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে নিপা ভাইৰাছে। ইটোৰ পাছত সিটো ৱাৰ্ড কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। সকলোবোৰ ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ কৰি দিয়া হৈছে। অত্যাৱশ্যকীয় যিসমূহ সেৱা, সেই সেৱাসমূহ বাহাল আছে, কিন্তু বাকী সকলো বন্ধ কৰি দিয়া হৈছে। বিদ্যালয় বন্ধ কৰা হৈছে। যি কভিডৰ সময়ত পৰিস্থিতিৰ সৃষ্টি হৈছিল, কভিডৰ সময়ত যেনেকৈ গাঁৱে ভূঞে সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছিল, কণ্টেইনমেণ্ট জ'ন আছিল, বাহিৰা মানুহৰ প্ৰৱেশ নিষেধ আছিল, ঠিক অনুৰূপ ধৰণে এইবাৰ নিপাৰ বাবেও লোৱা হৈছে সেই ব্যৱস্থা। এয়া কেৰালাৰ খবৰ। কেৰালাত ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে নিপাৰ সংঘাৰ। ব্ৰইলাৰ গাহৰি বাদুলিৰ পৰা ভয়ংকৰ হাৰত সংক্ৰমিত হৈছে এই ভাইৰাছ, আৰু ব্যক্তিৰ পৰা ব্যক্তিলৈও সংক্ৰমিত হৈছে। বিশেষকৈ মাছ মাংসৰ পৰা এই ভাইৰাছ সংক্ৰমিত হৈছে বুলি জানিব পৰা গৈছে। আমি জনাইছোঁ ব্ৰইলাৰ গাহৰি আদিত অধিক পৰিমাণে পোৱা গৈছে ভাইৰাছ। বাদুলি আৰু গাহৰিৰ মাজত বাদুলি আৰু গাহৰিৰ পৰাও এই ভাইৰাছ বৃদ্ধি পাইছে। আমি জনাইছোঁ এক কেৰালাৰ খবৰ। কেৰালাত ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে নিপাৰ সংঘাৰ। কেৰালাত বন্ধ কৰি দিয়া হৈছে বিদ্যালয় মহাবিদ্যালয় তথা সকলোবোৰ ৰাজহুৱা অনুষ্ঠান প্ৰতিষ্ঠান। 700তকৈও অধিক লোকৰ নাম তালিকাত আছে। 700তকৈও অধিক লোক আক্ৰান্ত হৈছে। ইতিমধ্যে 58টা ৱাৰ্ড কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। যি তালিকা, সেই তালিকাত 700জনতকৈও অধিকৰ নাম আছে। আমি জনাইছোঁ, আমাৰ তথ্য আহি আছে, ইটোৰ পাছত সিটো তথ্য আহি আছে। আমি তথ্যসমূহ জনাবলৈ চেষ্টা কৰিম। এফালে দেখুৱাই আছোঁ আমি দুখনকৈ জাননী, এই জাননী দুখন দেখুৱাইছোঁ, আৰু আনফালে আমি জনাই আছোঁ টেক্সৰ জৰিয়তে আপোনালোকক জনাই আছোঁ পুৱা 7 বজাৰ পৰা সন্ধিয়া 5 বজালৈ খোলা ৰখাৰ অনুমতি দোকান পোহাৰ। অৰ্থাৎ সময়সীমা বান্ধি দিয়া হৈছে, কিন্তু যিসমূহ অত্যাৱশ্যকীয় সেৱা, সেই সেৱাৰ কোনো সময়সীমা নাই। সেই সেৱা 24 ঘণ্টাই হৈ থাকিব পাৰিব, চলি থাকিব পাৰিব, কিন্তু বাকী সকলোবোৰ ব্যৱসায়িক প্ৰতিষ্ঠান, ৰাজহুৱা প্ৰতিষ্ঠানৰ বাবে আছে বিশেষ গাইডলাইন। আমি জনাইছোঁ, আমি এটা এটাকৈ জনাইছোঁ। কেৰালাত ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে নিপাৰ সংঘাৰ। এই মুহূৰ্তৰ বিগ ব্ৰেকিং, সংক্ৰমিত হোৱা লোকৰ তালিকাত আছে 700তকৈও অধিক লোকৰ নাম। দুজনৰ মৃত্যুৰ পাছত সংক্ৰমিত লোকৰ সংখ্যা বৃদ্ধি হৈছে কেৰালাত। দুজনৰ মৃত্যু হৈছে ইতিমধ্যে নিপা ভাইৰাছৰ বাবে। আৰু যি সংক্ৰমিত লোক, যিখন তালিকা প্ৰস্তুত কৰিছে
চিকিৎসা বিভাগে কেরালাৰ স্বাস্থ্য বিভাগে কেরালাৰ স্বাস্থ্য বিভাগে যি তালিকা প্ৰস্তুত কৰিছে সেই তালিকাখন ক্ৰমাৎ দীঘলীয়া হৈ গৈ আছে আৰু ইতিমধ্যে আঠাৱন্নটা ৱাৰ্ড কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে প্ৰশাসনে কোজিকোড় জিলাৰ পুনৰ কৈছো আৰু এটা আপডেট কোজিকোড় জিলাৰ ভাদাকাৰা তালুকৰ 9খন পঞ্চায়ত কণ্টেইনমেণ্ট জ'ন ঘোষণা কোজিকোড় জিলাৰ ভাদাকাৰা তালুকৰ 9খন পঞ্চায়ত কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে আৰু প্ৰয়োজন নহলে কোনো লোকক বাহিৰলৈ বা ভ্ৰমণ কৰিবলৈ বাধা দিছে বাহিৰলৈ নাযাবলৈ আহ্বান জনাইছে প্ৰয়োজন নহলে বাহিৰত ঘূৰি নুফুৰিবলৈ আহ্বান জনাইছে ভ্ৰমণলৈ নাযাবলৈ আহ্বান জনাইছে চৰকাৰে অত্যাৱশ্যকীয় সেৱা আৰু কেৱল প্ৰৱেশ আৰু প্ৰস্থানৰ অনুমতি পুৱা 7 বজাৰ পৰা সন্ধিয়া 5 বজালৈ খোলা ৰখাৰ অনুমতি দিয়া হৈছে দোকান পোহাৰ ফাৰ্মাচী আৰু স্বাস্থ্য কেন্দ্ৰৰ বাবে নাই কোনো সময়ৰ নিৰ্দেশ আৰু প্ৰয়োজন নহলে সমাৱেশ নিষিদ্ধ কৰিছে যদি অতি প্ৰয়োজন হয় তেতিয়া যি স্বাস্থ্য বিভাগৰ নিয়ম সেই নিয়ম মানি সমাৱেশ হ'ব পাৰিব কিন্তু প্ৰয়োজন নহলে সমাৱেশ কৰিব নোৱাৰিব বা সমাৱেশৰ আয়োজন কৰিব নোৱাৰিব আমি জনাইছোঁ এই মুহূৰ্তৰ ডাঙৰ খবৰ এইবাৰ কেৰালাত নিপা ভাইৰাছৰ সংঘাৰ আমি জনাইছোঁ সকলোকে জৰুৰী বাৰ্তা দিয়া হৈছে ইতিমধ্যে সকলোকে জৰুৰী নিৰ্দেশনা দিয়া হৈছে আমি জনাইছোঁ এই মুহূৰ্তৰ বিগ ব্ৰেকিং কেৰালাত এইবাৰ নিপা ভাইৰাছৰ সংঘাৰ বাদুলি আৰু গাহৰিৰ পৰা সংক্ৰমিত হৈছে ভাইৰাছ বাদুলি আৰু গাহৰিৰ পৰা সমান্তৰালকৈ ব্ৰইলাৰৰ পৰাও এই ভাইৰাছ সংক্ৰমিত হৈছে বুলি তথ্য ওলাইছে আমি জনাইছোঁ এই মুহূৰ্তৰ ডাঙৰ খবৰ আৰু প্ৰয়োজন নহলে কোনো লোকক বাহিৰলৈ নাযাবলৈ নিৰ্দেশ দিছে প্ৰশাসনে নিপা ভাইৰাছে লৈছে ভয়ংকৰ ৰূপ সমগ্ৰ পৰিৱেশ নিৰীক্ষণ কৰিবৰ বাবে চৰকাৰে গঠন কৰিছে 19খনকৈ কমিটি 706টা সম্পৰ্কৰ ভিতৰত 77জন উচ্চ বিপদাশংকাৰ শ্ৰেণীত আছে 153জন স্বাস্থ্যকৰ্মী 153জন স্বাস্থ্যকৰ্মী নিম্ন বিপদাশংকাৰ শ্ৰেণীত আছে জন্তুৰ পৰা মানুহলৈ সংক্ৰমিত হৈছে ভাইৰাছ আৰু মাছ মাংস খাওঁতে সাৱধান হ'বলৈ কৈছে সকলোকে মাছ মাংস বা দূষিত খাদ্যৰ জৰিয়তে সংক্ৰমিত হৈছে ভাইৰাছ আমি জনাইছোঁ এই মুহূৰ্তৰ বিগ ব্ৰেকিং এইবাৰ কেৰালাত নিপা ভাইৰাছৰ সংঘাৰ জৰুৰী নিৰ্দেশনা দিয়া হৈছে সকলোকে সতৰ্ক হ'বলৈ আহ্বান জনাইছে প্ৰশাসনে আমি জনাইছোঁ এই মুহূৰ্তৰ ডাঙৰ খবৰ জন্তুৰ পৰা মানুহলৈ সংক্ৰমিত হৈছে এই ভাইৰাছ এইবাৰ কেৰালাত নিপা ভাইৰাছৰ সংঘাৰ বিগ ব্ৰেকিং কেৰালাত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে নিপা ভাইৰাছে অধিক ভয়ংকৰ হ'ব পাৰে কেৰালাৰ পৰিস্থিতি অধিক ভয়ংকৰ হ'ব পাৰে আমি দৃশ্যাংক দেখুৱাইছোঁ এফালে চাওক গাঁৱৰ প্ৰৱেশদ্বাৰত এনেকৈ নিষেধাজ্ঞা আৰোপ কৰা হৈছে গাঁৱলৈ সোমাবলৈ দিয়া নাই বাহিৰা মানুহক গাঁৱলৈ সোমাবলৈ দিয়া নাই চিকিৎসালয়সমূহ ভৰি পৰিছে নিপা ভাইৰাছ ভয়ংকৰ ৰূপত সংক্ৰমিত হৈছে আৰু ৰোগীৰা ভৰি পৰিছে চিকিৎসালয়সমূহ চৰকাৰী চিকিৎসালয়সমূহ ভৰি পৰিছে ঠিক কভিডৰ পৰিস্থিতি যেন ঘূৰি আহিছে কেৰালালৈ যেন ঘূৰি আহিছে কভিডৰ সেই ক'লা দিনবোৰ সকলোকে আহ্বান জনাইছে মাছ মাংস খাওঁতে সাৱধান হওক মাছ মাংস বিশেষকৈ ব্ৰইলাৰ আৰু গাহৰিৰ পৰা ভয়ংকৰ হাৰত সংক্ৰমিত হৈছে এই নিপা ভাইৰাছ আমি জনাইছোঁ এই মুহূৰ্তৰ ডাঙৰ খবৰ এইবাৰ কেৰালাত নিপা ভাইৰাছৰ সংঘাৰ 706টা সম্পৰ্কৰ ভিতৰত 77জন উচ্চ বিপদাশংকাৰ শ্ৰেণীত আছে এটা অতি ভয়ংকৰ খবৰ 58টা ৱাৰ্ড ইতিমধ্যে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে আৰু প্ৰয়োজন নহ'লে কোনো লোকক বাহিৰলৈ নাযাবলৈ নিৰ্দেশ দিছে প্ৰশাসনে সমাৱেশ সম্পূৰ্ণৰূপে নিষিদ্ধ কৰা হৈছে বাদুলি ব্ৰইলাৰ আৰু গাহৰিৰ পৰা এই ভাইৰাছ সংক্ৰমিত হৈছে বুলি ইতিমধ্যে স্বাস্থ্য বিভাগে জানিবলৈ দিছে এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ নিপা ভাইৰাছৰ বাবে বিদ্যালয় ইতিমধ্যে বন্ধ কৰা হৈছে সকলো খণ্ডৰ বিদ্যালয় ইতিমধ্যে বন্ধ কৰা হৈছে আৰু দোকানসমূহ
এটা নির্দিষ্ট সময় যেসমূহ প্রতিষ্ঠান ব্যবসায়িক প্রতিষ্ঠান নির্দিষ্ট সময়তে খুলিব পাৰিব অত্যাবশ্যক সেবা অবশ্যই 24 ঘণ্টায় চলি থাকিব কিন্তু ব্যবসায়িক প্রতিষ্ঠানসমূহ এটা নির্দিষ্ট সময়তে খুলিবলৈ নির্দেশ দিছে কেরালা প্রশাসনে এই মুহূর্তে ডাঙর খবর এইবার নিপা ভাইরাসৰ সংঘাত নিপা ভাইরাসৰ বাবে বন্ধ হল বিদ্যালয় এইবার কেরালাত ভয়ঙ্কর রূপত বৃদ্ধি পাইছে নিপার খঙ্গার 58টা ওয়ার্ড ইতিমধ্যে কন্টেইনমেন্ট জোন হিসাবে ঘোষণা করা হয়েছে কাজিকোড় জেলার ভাদাকাড়া তালুকার 9খন পঞ্চায়েত পঞ্চায়েত ইতিমধ্যে কন্টেইনমেন্ট জোন হিসাবে ঘোষণা করা হয়েছে আমি দৃশ্যাঙ্ক দেখাইছো এটা এটা কই আমি সেই স্থিরচিত্র সমূহে দৃশ্যাঙ্ক সমূহ প্লে করে আছো রাজ্যখনত ইতিমধ্যে বন্ধ করে দিয়া হয়েছে বিদ্যালয় বিদ্যালয় শিক্ষানুষ্ঠান সম্পূর্ণরূপে বন্ধ আমি জানাইছো কেরালার খবর নিপা ভাইরাসে ভয়ঙ্কর রূপ ধারণ করেছে কেরালাত কেরালাত নিপা ভাইরাসর ভয়ঙ্কর রূপ এইবার কেরালাত ভয়ঙ্কর রূপত সংক্রমিত হয়েছে নিপা ভাইরাস আর ব্যক্তির পৰা ব্যক্তিলৈও সংক্রমিত হয়েছে এই ভাইরাস এজন ব্যক্তির পৰা আন এজন ব্যক্তিলৈও সংক্রমিত হব পাৰে এই ভাইরাস বিয়পিব পাৰে প্রথম অবস্থাত বাদুলির পৰা হৈছিল প্রথম অবস্থাত ব্রয়লারের পৰা হৈছিল গাহৰিৰ পৰা হৈছিল কিন্তু এটা ব্যক্তিৰ পৰা ব্যক্তিলৈ বিয়পি গৈছে ভাইরাস অধিক ভয়ঙ্কর হৈ পৰিছে পৰিস্থিতি উদ্বিগ্ন হৈ পৰিছে কেৰালা চৰকাৰ আর ইতিমধ্যে ব্যবসায়িক প্রতিষ্ঠানসমূহৰ বাবে নির্দিষ্ট জাননী দিয়া হৈছে এটা নির্দিষ্ট সময়তে খুলিব পাৰিব ব্যবসায়িক প্রতিষ্ঠান আর ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে শিক্ষানুষ্ঠানসমূহ আর সকলকে আহ্বান জানানো হয়েছে যে মাছ মাংস খাওতে সাবধান হোক মাছ মাংসর পৰা সংক্রমিত হয়েছে অর্থাৎ বিয়পি গৈছে ভাইরাস এই মুহূর্তে ডাঙর খবর 58টা ওয়ার্ড কন্টেইনমেন্ট জোন 58টা ওয়ার্ড কন্টেইনমেন্ট জোন হিসাবে ঘোষণা করা হয়েছে আমি জানাইছো এই মুহূর্তে ডাঙর খবর এইবার কেরালাত নিপা ভাইরাসর সংহার সংহারী রূপ ধারণ করেছে নিপা ভাইরাসে আমি পুনৰ জনাম সেই তথ্য কিমানজন লোক ইতিমধ্যে আক্রান্ত হয়েছে সরকারি তথ্য অনুসরি স্বাস্থ্য বিভাগের তথ্য অনুসরি কিমানজন লোক আক্রান্ত হয়েছে নিপা ভাইরাসত সেই তথ্য আছে আমার হাতত আমি সেই তথ্য আপনার জ্ঞাতার্থে জানাব বিচাৰিছো পুনৰবাৰ সংক্রমিত হওয়া দুজন লোক ইতিমধ্যে মৃত্যুমুখত পৰিছে 700তকৈও অধিক লোকৰ নাম ইতিমধ্যে তালিকাত আছে যি সংক্রমিতৰ তালিকা যি রোগীর তালিকা সেই তালিকাখন ক্রমাৎ দীঘলীয়া হৈ আছে 700তকৈও অধিক লোক আছে আর ইতিমধ্যে আমি পুনৰ জনাইছো যে 58টাকৈ ওয়ার্ড কন্টেইনমেন্ট জোন হিসাবে ঘোষণা করা হয়েছে কাজিকোড় জেলার ভাদাকাড়া তালুকর 9খন পঞ্চায়েত কন্টেইনমেন্ট জোন হিসাবে ঘোষণা করা হয়েছে আর ইতিমধ্যে সরকারের তরফৰ পৰা প্রশাসনের তরফৰ পৰা জনোৱা হৈছে যে প্রয়োজন নহলে কোনো লোক ভ্রমণ নকৰিব কোনো লোক বাহিৰলৈ নোলাব সাবধান হোক অত্যাবশ্যক সেবা আর প্রবেশ আর প্রস্থানের অনুমতি দিছে অত্যাবশ্যক যেসমূহ সেবা সেইসমূহ চলি থাকিব কিন্তু ব্যবসায়িক প্রতিষ্ঠানসমূহ 5 বজালৈ অর্থাৎ পুয়া 7 বজাৰ পৰা সন্ধিয়া 5 বজালৈ খোলা রাখার অনুমতি দিছে আর কাজিকোড় জেলার আমি জানাইছো কাজিকোড় জেলার সমগ্র পরিবেশ কাজিকোড় জেলার সমগ্র